নমস্কার, কবিতাৰ শিৰোনাম আই। শব্দই ভাঙিব পৰা হলে তেতিয়াই ভাঙিলেহেঁতেন মোক, যিদিনা আইৰ বুকু টুকুৰা টুকুৰকৈ ভাঙিছিল। হোমাগ্নিৰ জুয়ে লাহে লাহে পুৰি ছাই কৰাৰ সময়তো আইয়ে কেৱল হিমশীতল ৰাতিবোৰৰ কথা পাতিছিল। ৰাস্তাৰ কাষৰ আৱৰ্জনাবোৰৰ গোন্ধত উকালি অহাৰ সময়তো আয়ে বকুল ফুলৰ মালা গঠাৰ কথা কৈছিল। শব্দই ভাঙিব পৰা হলে তেতিয়াই ভাঙিলেহেঁতেন মোক, যিদিনা আইৰ বুকুত সপোনবোৰে সমাধি সজ আৰম্ভ কৰিছিল। বাৰিষাৰ পানে সপোনৰ বালিঘৰ উটুৱাই নিয়াৰ পিছতো আয়ে চোতালত চাৰিটি কণমানি সপোন সাজিছিল। আইৰ হাতত কোনো মোহৰ চপোৱা কাগজ নাছিল, তথাপি আই আঙুলিয়াই দেখুৱাইছিল বজ্ৰ পৰি ছাই হোৱা গছত গজি উঠা কুঁহিপাতটো। আয়ে কৈছিল, য'ত জীৱন থাকে তাক পুৰি শেষ কৰিব নোৱাৰে জুয়ে।